বন্ধুসকল অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি লৈছোঁ মাইক্ৰ'ছফ্ট এক্সেলৰ 2 নম্বৰ টিউটৰিয়েলটো লৈ আহিছোঁ। আজি জনাম মাইক্ৰ'ছফ্ট এক্সেলত কেনেকৈ ৱাটাৰমাৰ্ক লগাব পাৰি। সচৰাচৰ মাইক্ৰ'ছফ্ট এক্সেলত ৱাটাৰমাৰ্ক লগোৱাত বহুতে সমস্যা পায়, কিয়নো মাইক্ৰ'ছফ্ট এক্সেলত ৱাটাৰমাৰ্কৰ অপশ্যনটো দেখিবলৈ পোৱা নাযায়। কিন্তু মাইক্ৰ'ছফ্ট ৱৰ্ডত ৱাটাৰমাৰ্কৰ অপশ্যনটো দেখিবলৈ পোৱা যায়। আহক ষ্টেপ ষ্টেপ কেনেকৈ কৰে চাই যাওঁ। ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব। চেনেলটোত যদি প্ৰথমবাৰৰ বাবে আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মাইক্ৰ'ছফ্ট এক্সেলৰ এটা ফাইল খুলি লৈছোঁ। ইয়াত অলৰেডি এটা ডাটা বনাই আছে। এতিয়া ইয়াত ৱাটাৰমাৰ্ক লগাই দেখাম। তাৰ বাবে ইনচাৰ্টত ক্লিক কৰি দিয়ক। মই ইনচাৰ্টত ক্লিক কৰি দিছোঁ। ইনচাৰ্টত ক্লিক কৰি দিয়াৰ পিছত টেক্সট বক্সত ক্লিক কৰি দিয়ক। তাৰপিছত চিটটোৰ ওপৰত মাউচেৰে ক্লিক কৰি ধৰি ইয়াতে টেক্সট বক্স অ'পেন কৰি ল'ম। ইয়াতে টেক্সট বক্স অ'পেন হৈ গ'ল। তাৰপিছত ৱাটাৰমাৰ্কত আপুনি যি লিখিব বিচাৰে সেইটো লিখি দিয়ক। মই ইয়াতে ৱাটাৰমাৰ্কেই লিখি দিছোঁ। ৱাটাৰমাৰ্ক টাইপ কৰিছোঁ। তাৰপিছত অলপ চাইজটো বঢ়াই লৈছোঁ। ফ্ৰণ্ট চাইজ ডাঙৰ হৈ যোৱাৰ পিছত মাউচেৰে ৰাইট ক্লিক কৰিব আৰু তলৰ পিনে আহিব। তলৰ পিনে আহি ইয়াতে ফৰ্মেট শ্বেপ পাব। ফৰ্মেট শ্বেপত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াতে আহিব ফিলত ক্লিক কৰিব। ইয়াতে যিহেতুকে ৱাটাৰমাৰ্কত হোৱাইট কালাৰ আছে, গতিকে ইয়াতে ন' ফিলত ক্লিক কৰি দিম। তাৰপিছত লাইন কালাৰত যাম। ইয়াত চাওক 2 নম্বৰটো লাইন কালাৰ, তাত ক্লিক কৰি দিব। ইয়াত যিহেতুকে লাইন ব্লেক হৈ আছে, ইয়াতে ন' লাইন ক্লিক কৰি দিম। এতিয়া লাইন হৈ যাব। তাৰপিছত তলৰ পিনে আহি ক্ল'জ কৰি দিছোঁ। বন্ধুসকল মাইক্ৰ'ছফ্ট এক্সেলৰ 1 নম্বৰ টিউটৰিয়েলটো আপুনি যদি চাব বিচাৰে ডেছক্ৰিপশ্যনত যাই চাব পাৰিব। এতিয়া ভিডিঅ'টোৰ পিনে আহিছোঁ। এতিয়া ৱাটাৰমাৰ্কটো ইয়াতে ছেট কৰি ল'ম। ছেট কৰি লোৱা হোৱাৰ পিছত আপুনি মাউচেৰে ৰাইট ক্লিক কৰি দিব। মাউচেৰে ৰাইট ক্লিক কৰি দি তলৰ পিনে আহক। তলৰ পিনে আহিলে আপুনি ইয়াতে পাব ফৰ্মেট টেক্সট ইফেক্ট। ইয়াতে চাই লওক ফৰ্মেট টেক্সট ইফেক্ট। ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আহিব টেক্সট ফিল। টেক্সট ফিলত ক্লিক কৰি দিব। তাৰপিছত তলৰ পিনে আহি ট্ৰান্সপেৰেঞ্চিত ক্লিক কৰি ইয়াতে অলপ বঢ়াই ল'ব। যিমানখিনি ট্ৰান্সপেৰেঞ্চিৰ প্ৰয়োজন হয় সিমানখিনি বঢ়াই ল'ব। তাৰপিছত ক্ল'জ কৰি দিয়ক। তাৰপিছত ডাটাখিনিৰ ওপৰত ৱাটাৰমাৰ্ক লাগি গ'ল। ইয়াৰে ওপৰত আপুনি যিয়ে লিখে লিখিব পাৰিব, আপোনাৰ ৱাটাৰমাৰ্কটো থাকি যাব। বন্ধুসকল ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে ধন্যবাদ থাকিল। এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।